হাই ফ্ৰেণ্ডছ ৱেলকাম টু মাই ইউটিউব চেনেল মেথ এণ্ড চাইন্স ডাউট ক্লিয়াৰ ফ্ৰেণ্ডছ আজি মই আপোনালোকৰ লগত এইবাৰ দশমমান শ্ৰেণীৰ জেনেৰেল মেথামেটিক্ছ ছাবজেক্টৰ পঞ্চল্লিছটা এম চি কিউ মই আপোনালোকলৈ আগবঢ়াইছোঁ আৰু ভিডিঅ'টোৰ শেষত আপোনালোকে কমেণ্টযোগে জনাব কোনে কিমান নম্বৰ পালে আহক আমি প্ৰথম কুৱেশ্যনটো লৈ লওঁ প্ৰথম কুৱেশ্যনটো হৈছে তলৰ তালিকাখনৰ শালি টাইত ৱাইৰ মান কিমান হ'ব ইয়াতে আমাৰ শালি টাই দিয়া আছে ইয়াতে এক্সৰ মান যেতিয়া ওৱান হয় তেতিয়া ৱাইৰ মান থাৰ্টি টু এক্সৰ মান টু হ'লে ৱাইৰ ৱান ছিক্সটিন হয় এক্সৰ মান চাৰি হ'লে ৱায়েৰ মান এইট হয় এক্সৰ মান এইট হ'লে ৱাইৰ মান কিমান হ'ব এতিয়া চাওক আমাৰ ওপৰৰ এক্সৰ মান আৰু ৱায়েৰ মান দুইটা পূৰণ কৰিলে থাৰ্টি টু হয় এক বত্ৰিছ গুণ বত্ৰিছ দুই ষোল্ল বত্ৰিছ চাৰি আঠ গুণ বত্ৰিছ গতিকে আঠ চাৰি গুণ বত্ৰিছ ইয়াত ফ'ৰ হ'ব আমাৰ যিটো ফ'ৰ যিটো চি অপশ্যন আছে সেইটো আমাৰ কি হ'ব কাৰেক্ট হ'ব পিছৰ প্ৰশ্নটো হ'ল তলৰ কোনটো বৰ্গ সংখ্যা নহয় ইয়াত আমাৰ এ অপশ্যন আছে ফ'ৰ ফ'ৰ্টি ওৱান বি আছে ফাইভ ছেভেণ্টি টু চি আছে ফাইভ চেভেণ্টি ছিক্স আৰু ডি চেভেন টুৱেণ্টি নাইন আমাৰ এ হ'ব একৈছ স্কুৱাৰ তাৰপিছত আমাৰ চি টো হ'ব চৌব্বিছ স্কোৱাৰ আৰু সেইটো হ'ব আমাৰ ছাব্বিছ স্কোৱাৰ গতিকে আমাৰ বি যিটো অপশ্যন আছে ফাইভ চেভেণ্টি টু এইটো কোনো বৰ্গ সংখ্যা নহয় আমাৰ বি অপশ্যনটো আমাৰ কি হ'ব ইয়াতে বৰ্গ সংখ্যা নহয় গতিকে পিছৰ তিনি নম্বৰ প্ৰশ্নটো হ'ল যদি এম এনৰ ঘনমূল হয় তেন্তে এনৰ মান হ'ব এনৰ মান হ'ব ইয়াত আমাৰ এম কিউব হ'ব এম কিউব যিটো এইটো কাৰেক্ট হ'ব নেক্সট প্ৰশ্ন হ'ল তিনিশ ছয় আৰু ছশ সাতান্ন লহাগু যদি বাইছ হাজাৰ তিনিশ আঠত্ৰিছ হয় তেতিয়া এশ দুই তিনিশ ছয় আৰু ছশ সাতান্নৰ লহাগু কিমান হ'ব সেইটো একেই হ'ব লহাগুটো আমাৰ বাইছ হাজাৰ তিনিশ আঠত্ৰিছেই হ'ব ধনাত্মক অজম্য সংখ্যা টু কে প্লাছ ওৱান আৰ্হিৰ বৰ্গ সদায় আঠৰ গুণিতকতকৈ এক বেছি হয় গতিকে এইটো আমাৰ উক্তি শুদ্ধ পিছতো কৈছে ধনাত্মক অম সংখ্যা টু কে প্লাছ ওৱান আৰ্হিৰ বৰ্গ সদায় চাৰিৰ গুণিতকতকৈ ওৱান বেছি হয় এইটো আমাৰ অশুদ্ধ গতিকে আমাৰ ওৱান শুদ্ধ টু অশুদ্ধ যিটো অপশ্যন আছে এইটো আমাৰ কি হ'ব কাৰেক্ট হ'ব ওৱান শুদ্ধ টু অশুদ্ধ আমাৰ এইটো কাৰেক্ট হ'ব বি অপশ্যনটো কোয়েশন নম্বর ফাইভ হয়েছে কি শর্ত পি এক্স কিউব কিউ এক্স এক্স এটা ত্রিগাত সমীকরণ হব ইয়াত কিন্তু ত্রিগাত সমীকরণ হলে আমার এক্স কিউব তো থাকব আমার পি নর্টিক টু পি যদি জিরো হয়ে যায় তো কাটা যাব তেতিয়া দ্বিঘাত সমীকরণ হয়ে যায় সাত নম্বর কোয়েশনটি হল যদি এক্স বাস্তব সংখ্যা হয় তে এইট এক্স যদি লেফ্ট টুৱে কৈছে কেইটা বিন্দুত শ্বেদ কৰিব এক চক্কত শ্বেদ নকৰে এক চকত মাত্ৰ এটা বিন্দুত শ্বেদ কৰিব এক চক্কত দুটা বেলেগ বিন্দুত শ্বেদ কৰিব এক চক্কত তিনিটা বিন্দুত শ্বেদ কৰিব যিহেতু এইটো ত্ৰিগাত বহুপথ গতিকে এক চকত তিনিটা বিন্দুত তিনিটা বিন্দু বিন্দুত শ্বেদ কৰিব আঠ নম্বৰ কুৱেশ্যনটো হ'ল এৱান এক্স প্লাছ থ্ৰী ৱাই প্লাছ চি ৱান ইকুৱেল টু জিৰ' আৰু ফ'ৰ এক্স প্লাছ বি টু ৱাই প্লাছ চি টু ইকুৱেল টু জিৰ' সমীকৰণ জোৰৰ এটা অদ্বিতীয় সমাধান থাকে আমার ইয়াত কোনটো অপশন কি হব কারেক্ট হব ইয়াতে আমার অপশন চারিটা আছে এওয়ানিক থ্রি বিওয়ানিক ফোর এওয়ানিকল টুয়েলভ বিওয়ানিক ওয়ান এওয়ানিকল ফোর বিওয়ানিক থ্রি এওয়ানিক ফাইভ বিওয়ানিক টু এইটো আমার অপশনটি কারেক্ট হব ডি অপশনটি শুদ্ধ হব নেক্সট কুয়েশনটা হল এক্স অক্কর উপর থাকা যিকোনো বিদুর স্থানাঙ্ক এক্স অক্কর উপর হলে আমার এক্সর ভ্যালু থাকব ওয়াই ভ্যালু জিরো হবেন এক্সর ভ্যালু থাকিব ওয়াইর ভ্যালু আমার জিরো হব তাৰমানে এক্স কমা জিৰ যিটো অপশ্যন এই অপশ্যনটো আমাৰ কাৰেক্ট হব নেক্সট কুৱেশ্যনটো হল যদি পি এক্স ইকুৱেল ফৰ এক্স স্কোয়ার মাইনাছ ওৱান এইটোৰ শূন্যকেইটাৰ যোগফল কি হব শূন্য যোগফল হব আমাৰ যদি আমি আলফা প্লাছ বিটা ধৰোঁ তেতিয়া মাইনাছ বি বাই এ মাইনাছ বি ইয়াত নাই গতিকে জিৰ বাই ফৰ ইকুৱেল জিৰই হব আমাৰ জিৰ অপশ্যন যিটো আছে আমাৰ এইটো কাৰেক্ট হব আমাৰ বি অপশ্যনটো শুদ্ধ নেক্সট কুৱেশ্যনটো হ'ল এঘাৰ নম্বৰ কুৱেশ্যনটো হ'ল ৰুট অভাৰ টু ৰোট অভাৰ এইট ৰোট অভাৰ এইটিন ৰুট অভাৰ থাৰ্টিন টু সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ তলৰ কোনটো হৈছে সাধাৰণ অন্তৰতকৈ ডাঙৰ হয় এইটোৰ সাধাৰণ অন্তৰটো আমাৰ ৰুট অভাৰ টু হয় এঘাৰ নম্বৰ যিটো প্ৰশ্ন আছে তাৰ প্ৰথম যিটো দিয়া আছে হেডলাইন এইটোৰ সাধাৰণ অন্তৰ ৰুট অভাৰ টু হয় গতিকে এই ৰোট অভাৰ টুটো বাকী তিনিটা চাৰিটা অপশ্যনৰ ক্ষেত্ৰত কোনটোত ক কৈ কৈছে ডাগৰ হয় ত' ইয়াৰ ভিতৰত আমাৰ ডি অপশ্যন যিটো আছে ডি অপশ্যনটো শুদ্ধ হ'ব ডি অপশ্যনৰ সাধাৰণ অন্তৰ হয় মাইনাছ ওৱান বাই ৰুট অভাৰ টু ত' এই মাইনাছ ওৱান বাই ৰুট অভাৰ টুতকৈ ৰুট অভাৰ টু যিটো আছে সেইটো ডাগৰ হয় নেক্সট টুৱেলভ নম্বৰ প্ৰশ্ন হৈছে এটা ত্ৰিভুজৰ ভূমি টেন পাৰ্চেণ্ট বঢ়াই দিয়া হ'ল ইয়াৰ উন্নতি টেন পাৰ্চেণ্ট ৰাস হ'ল গতিকে ত্ৰিভুজটো নতুন কালি হ'ব আমাৰ নতুন কালি আমাৰ এইটো হ'ব ওৱান পাৰ্চেণ্ট ৰাস হ'ব আৰু এইটো ওৱান পাৰ্চেণ্ট ডিক্ৰিজ হ'ব বা ৰাস হ'ব নেক্সট প্ৰশ্নটো হ'ল আৰ বিন্দুৱে এ বি ৰেখাখণ্ডক এনেদৰে ভাগ কৰিছে যাতে এ আৰ ইকেল থ্ৰী বাই ফ'ৰ হয় তেন্তে আৰ এ বি ভাগ কৰা অনুপাতটো হ'ব এইটো হ'ব থ্ৰী ইজ টু ওৱান থ্ৰী ইজ টু ওৱান হ'ব নেক্সট প্ৰশ্নটো হ'ল পি মাইনাছ ওৱান কমা জিৰ' এটা বিত্তৰ কেন্দ্ৰ আৰু কিউ টু কমা ফ'ৰ বিত্তটোৰ ওপৰত এটা বিন্দু বিত্তটোৰ ওপৰত থকা আন তিনিটা বিন্দু হ'ব ইয়াৰ ভিতৰত আমাৰ অপশ্যনটো হ'ল চি অপশ্যন যিটো এইটো কাৰেক্ট এক দুই আৰু তিনি তিনিটা এইটো কাৰেক্ট চি অপশ্যনটো কাৰেক্ট হ'ব নেক্সট কুৱেশ্যনটো হ'ল বিত্তৰ আটাইতকৈ দীঘল জীয়াডালক কি বোলে আমি জানো বিত্তৰ আটাইতকৈ দীঘল জীয়াডালক ব্যাস বুলি কোৱা হয় নেক্সট প্ৰশ্ন হ'ল যদি ফাইভ এক্স ইকুৱেল ছেক তিতা হয় তেন্তে এক্স বাই ফাইভ ইউকুৱেল টেন তিতা তেন্তে ফাইভ ইন্টু এক্স স্কুৱাৰ মাইনাছ ওৱান বাই এক্স স্কুৱাৰৰ মান কিমান হ'ব ষোল্ল নম্বৰ প্ৰশ্ন ষোল্ল নম্বৰ প্ৰশ্নটোত আপোনাৰ অপশ্যনটো হ'ব বি অপশ্যন যিটো ওৱান বাই ফাইভ জিটো এইটো আমাৰ কি হ'ব কাৰেক্ট হ'ব আপোনালোকে অংকটো কৰিলেই পাই যাব সোতৰ নম্বৰ প্ৰশ্ন যিটো আছে সোতৰ নম্বৰ প্ৰশ্ন যদি কিউ বিন্দুৰ পৰা এটা বৃত্তৰ স্পৰ্শকৰ দৈৰ্ঘ চৌব্বিছ চেণ্টিমিটাৰ আৰু বৃত্তটোৰ কেন্দ্ৰৰ পৰা বৃত্তটোৰ কেন্দ্ৰৰ পৰা কিউ বিন্দুৰ দূৰত্ব পঁচিছ চেণ্টিমিটাৰ তেন্তে বি বৃত্তটোৰ ব্যাসাৰ্দ সেইটো কমন কুৱেশ্যন এইটো দিয়া আছে এইটো সাত হ'ব লম্ব স্কোয়াৰ প্লাছ ভূমি স্কোৱাৰ কৰ্ণ স্কোৰ কৰিব কৰিলে আপোনাৰ তেতিয়া ছিক্স টুৱেণ্টি ফাইভৰ পৰা মাইনাছ ফাইভ ছেভেণ্টি ছিক্স কৰি দিব ফৰ্টি নাইন ওলাব ফৰ্টি নাইন মাইনাছ ছেভেন স্কোয়াৰ তাৰমানে ছেভেন ওলাব বেয়াৰ্দ নেক্সট কুৱেশ্যনটো সোতৰ নম্বৰ কুৱেশ্যনটো কৈছে প্ৰত্যেকৰে ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ কিউব আয়তন বিকিষ্ট দুটা গণক মূৰে মূৰে সংযোগ কৰা হ'ল তেনেহ'লে আয়তীয় গণকটোৰ কালি হ'ব চপলটোৰ কালি ওলাব দিছে সোতৰ নম্বৰ প্ৰশ্ন চপলটোৰ কালি হ'ব ইয়াত এ অপশ্যন যিটো আছে সেইটো আমাৰ কি হ'ব কাৰেক্ট হ'ব ওৱান ছিক্সটি চেণ্টিমিটাৰ স্কুৱাৰ হ'ব ঊনৈছ নম্বৰ প্ৰশ্ন উৰ্ধগমত সজোৱা তত্যৰাজি এইটো দিয়া আছে এই তত্তৰাজিৰ ক্ষেত্ৰত আমাৰ এক্সৰ মানটো ওলাব লাগে এক্সৰ মান ঊনৈছ নম্বৰৰ আমাৰ যিটো বি অপশ্যন যিটো আছে সেইটো আমাৰ কি হ'ব কাৰেক্ট হ'ব নেক্সট প্ৰশ্ন বিছ নম্বৰৰ ক্ষেত্ৰত বিছ নম্বৰৰ আমাৰ যিটো ডি অপশ্যন আছে ডি অপশ্যনটো আমাৰ কাৰেক্ট হ'ব একৈছ নম্বৰ প্ৰশ্ন যিটো আছে একৈছ নম্বৰ প্ৰশ্নৰ আমাৰ অপশ্যন চাৰিটাৰ ভিতৰত এ অপশ্যন দিছে আমাৰ টুৱেণ্টি বি টেন চি ছিক্সটি আৰু ডি থাৰ্টি সেইটো একৈছ নম্বৰো আমাৰ ডি অপশ্যনটো আমাৰ কাৰেক্ট হ'ব বাইছ নম্বৰ প্ৰশ্ন কৈছে চাৰি ন আৰু দহেৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যাটো হ'ব আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যা এইটো বাইছৰ বি হ'ব অপশ্যন নশ হ'ব তাৰপিছত প্ৰশ্নটো হৈছে যদি এফেক্সিকেল কে এক্স স্কুৱাৰ মাইনাছ এইট এক্স প্লাছ ছিক্সৰ সৈন্যৰ সমষ্টি চাৰি হয় তেন্তে কেৰ মাৰ্ণ ওলাব দিছে কেৰ মাৰ্ক ওলাব দিছে এইটো অপশ্যন চি হ'ব কেকেল টু ওলাব কৰিলে চৌব্বিছ নম্বৰ প্ৰশ্ন যিটো আছে চৌবিছ নম্বৰ প্ৰশ্নত হৈছে এটা দিগাত বহুপদ ৰাখিৰ দুটা ভিন্ন সৈন্য থাকিলে লেখডালে এক চক্ৰক চেট কৰা বিন্দুৰ সংখ্যা হ'ব আমাৰ চৌব্বিছ নম্বৰ প্ৰশ্ন এইটো হ'ব আমাৰ দুই হ'ব চেট কৰা বিন্দুৰ সংখ্যা দুই হ'ব এই অপশ্যন যিটো কাৰেক্ট এইটো নেক্সট পঁচিছ নম্বৰ যিটো অপশ্যন আছে প্ৰশ্ন আছে তলত দিয়া সমীকৰণবিলাকৰ কোনটো এটা চলকযুক্ত ৰৈসিক সমীকৰণ এটা চলকৰ ৰৈসিক সমীকৰণ ইয়াত ডি অপশ্যন যিটো আছে থ্ৰী টি প্লাছ ছেভেন নিকেল এইট টি মাইনাছ টু এইটো হ'ব এইটো সমাধান কৰিলে আপোনালোকে পাই যাব ছাব্বিছ নম্বৰ যিটো প্ৰশ্ন আছে কে এক্স প্লাছ টু ৱাই ইকেল ফাইভ থ্ৰী এক্স প্লাছ ৱাই ইকেল ওৱান ৰসিক সমীকৰণযোৰৰ একক সমাধান থাকিব যদি ইয়াত আমাৰ কেৰ মান ওলাব দিছে কেৰ মান আমাৰ কে নট ইিকেল টু ছিক্স যিটো আমাৰ বি অপশ্যন যিটো আছে সেইটো কাৰেক্ট হ'ব বি অপশ্যনটো আমাৰ কাৰেক্ট হ'ব কে নট নট ইকুল্স সাতাইছ নম্বৰ প্ৰশ্ন এক্স প্লাছ টু হ'ল কিউব এক্স প্লাছ টু হ'ল কিউ বিকেল এক্স কিউব মাইনাছ ফ'ৰ সমীকৰণটোৰ মূলৰ সংখ্যা হ'ব ইয়াত আমাৰ মূলৰ সংখ্যাটো দুই ওলাব আমাৰ ডি অপশ্যনটো আমাৰ কাৰেক্ট হ'ব আঠাইছ নম্বৰ প্ৰশ্নৰ যিটো আছে আঠাইছ নম্বৰ প্ৰশ্নৰ আমাৰ চি চি অপশ্যন যিটো আছে সেইটো কাৰেক্ট হ'ব ঊনত্ৰিছ নম্বৰ প্ৰশ্নৰ আমাৰ এ অপশ্যন যিটো আছে এ অপশ্যনটো কাৰেক্ট হ'ব ত্রিশ নম্বর প্রশ্ন যে আছে ত্রিশ নম্বর প্রশ্ন সি যুক্ত অপশন আছে এই ক্যেক্ট হব একত্রিশ নম্বর প্রশ্ন একত্রিশ নম্বর প্রশ্ন যে আমার বি আছে অপশন বিট আমার হব বিকেল সিক্স সেন্টিমিটার যে কারেক্ট হব বত্রিশ নম্বর প্রশ্ন যে আছে বত্রিশ নম্বর প্রশ্নের এ অপশনটি আমার ক্যেক্ট হব তেত্রিশ নম্বর প্রশ্ন তেত্ৰিছ নম্বৰ প্ৰশ্নৰ চি যিটো অপশ্যন আছে সেইটো আমাৰ কাৰেক্ট হ'ব চৌত্ৰিছ নম্বৰ প্ৰশ্নৰ আমাৰ ডি অপশ্যনটো কাৰেক্ট হ'ব পঁয়ত্ৰিছ নম্বৰ প্ৰশ্ন চাইনে ইকুৱেল কছ থাৰ্টি থ্ৰী ডিগ্ৰী এ ইজ লেছ দেন নাইণ্টি ডিগ্ৰী তেন্তে কৈছে এৰ মান কিমান হ'ব তে এৰ মানটো আমাৰ থটি ফাইভ নম্বৰ প্ৰশ্নৰ এৰ মান হ'ব আমাৰ ফিফটি চেভেন ডিগ্ৰী ডি যিটো আছে সেইটো অপশ্যন কাৰেক্ট হ'ব থাৰ্টি ছিক্স নম্বৰ প্ৰশ্নৰ আমাৰ অপশ্যন ডি টো কাৰেক্ট হ'ব থাৰ্টি চেভেন নম্বৰ প্ৰশ্নৰ আমাৰ যিটো বি অপশ্যন আছে বি অপশ্যনটো কাৰেক্ট হ'ব ফিফটি ডিগ্ৰী থাৰ্টি এইট নম্বৰ প্ৰশ্ন কৈছে আৰ ব্যাসাৰ্দৰ এটা বিত্তৰ কেন্দ্ৰত কোন কোর্ তিতা হয় তেন্তে বৃত্ত কলাটির সাপর দৈর্ঘ্য সাপর দৈর্ঘ্যর সূত্র হল থিতা বাই থ্রি সিক্সটি ইন্টু টু পাই আর এটা টু উপর টু দি থ্রি সিক্সটির কটাকটি গেলে আমার ওয়ান এইটির তলত থাকি তার থিতা পাই আর বাই ওয়ান এইটি আমার যে বিপশন যে আছে সেই আমার কারেক্ট হব তার কিন্তু বৃত্তর ভিতর থাকা বিন্দু এটার মাঝে টানিপরা স্পর্শকর সংখ্যা থার্টি নাইন নম্বর প্রশ্ন কৈছে বৃত্তর ভিতর থাকা বিন্দু এটার মাঝে পৰা স্পর্শকর সংখ্যা আমার এই হব জিরো হব কারণ বৃত্তর ভিতর থাকা কোনো বিন্দুর মাঝে স্পর্শক টানিব নোৱাৰি থার্টি নাইন এ তারপিছ হল আমার ফর্টি যদি আছে কৈছে যদি এটা বৃত্তর পরিধি বাইশ সেন্টিমিটার হয় তেন হলে বৃত্তটির এটা চুকর কালি হব ভিতর এটা চুকৰ কালি হব এই সেভেন্টি সেভেন বাই এইট চেণ্টিমিটাৰ স্কোয়ার যিটো অপশন আছে সেই আমাৰ কাৰেক্ট হব নেক্সট ফৰ্টি ওৱান ফর্টি ওৱান নম্বৰ প্ৰশ্নৰ আমাৰ যিটো বি অপশন আছে বি অপশনটা কাৰেক্ট ছিক্স একক হব তাৰপিছত ফৰ্টি টু প্ৰশ্নৰ আমাৰ যিটো বি অপশন বি অপশনটা কাৰেক্ট হব ওৱান ইজ টু থ্ৰী হব ফৰ্টি থ্ৰী নম্বৰ প্ৰশ্ন কৈছে মধ্যমা আৰু বহুলোকৰ পাৰ্থক্য চৌব্বিছ হয় তেন্তে মধ্যমা আৰু মাধ্য আৰু মধ্যমাৰ পাৰ্থক্য কিমান হ'ব ফৰ্টি থ্ৰী নম্বৰৰ আমাৰ বি অপশ্যন যিটো আছে সেইটো আমাৰ কি হ'ব কাৰেক্ট হ'ব বি অপশ্যনটো কাৰেক্ট টুৱেলভ হ'ব ফৰ্টি ফ'ৰ নম্বৰ প্ৰশ্ন যিটো আছে ফৰ্টি ফ'ৰ নম্বৰ প্ৰশ্নৰ আমাৰ অপশ্যনটো এ অপশ্যনটো আমাৰ কাৰেক্ট হ'ব আৰু লাষ্ট ফৰ্টি ফাইভ নম্বৰ প্ৰশ্ন কৈছে তলৰ কোনটো এটা ঘটনাৰ সম্ভাবিতা হ'ব নোৱাৰে আমাৰ সম্ভাবিতা হ'ব নোৱাৰে কৈছে গতিকে ইয়াত আমাৰ দিয়া আছে চাওক সম্ভাবিতা আমি জানো জিৰ'ৰ পৰা একৰ ভিতৰত থাকে শূন্যৰ পৰা একৰ ভিতৰত থাকে গতিকে আমাৰ চি অপশ্যনটো ওৱান পইণ্ট টু মানে ওৱান টু পাৰ হৈ গ'ল ওৱানৰ ওপৰত গুচি যোৱাৰ কাৰণে আমাৰ চি অপশ্যন যিটো আছে সেইটো আমাৰ কি হ'ব চি অপশ্যনটো আমাৰ ইয়াত কৈছে সম্ভাবিতা হ'ব নোৱাৰে হ'ব নোৱাৰে কৈছে সেইকাৰণে আমাৰ চি অপশ্যনটো হ'ব বাকীকেইটা গোটেইকেইটা সম্ভাবিতা বুজাব ফ্ৰেণ্ডছ আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকে ভাল পাব যদি ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু বেল একাউণ্টটো দবাই দিব ন'টিফিকেশ্যনটো অল কৰি থ'ব যাতে পৰৱৰ্তী ভিডিঅ'বিলাক দিয়াৰ লগে লগে আপোনালোকে পায় ধন্যবাদ